Hajo arkhir ane khopharata punar Hajo arkhir jalot porise anata drugs sorbara kore Hajo uthan udhan patat arokhe kheri kheri dhorile eta drugs sorbara kore ditiya drugs sorbara kare tu naam hoise dampurar hamid ali kolita kusir phalor pra nijor jatribahi tempo khonor ahi thoka obosthan hamidok atok kora hoise dirghodino pra hamid ali Hajo bibhinno prantot drugs sorbara kori ahisil aru pray 10 ta koi heroin bhorti container jopta kora hoise jopdokrito heroin khini ojon hoise 106 gram atokathin hamidok loi khudha pusa obhato ase Sariman Bazar আমি এটা সিক্রেট ইনফরমেশন পাইছিলু যে কেজনমান ব্যক্তি গুৰাকী ড্রাগস লৈ আহি থাকা বলে সেই মতে আমি Hajo হায়ার সেকেন্ডারি ফিল্ডৰ ওচৰৰ ৰাস্তাত আমি নাকা চেকিং লৈছিলু এই নাকা চেকিং আমি এজন ব্যক্তিক কৰেক্ট কৰাৰ লগতে তেওঁৰ পাই আমি 10টা কন্টেইনার মোটামুটি 1.6 গ্ৰাম সাসপেক্টেড ড্রাগস আমি Recover মানে বাজিবত্ব কৰিবলৈ সক্ষম হৈছো উত্তৰপূৰ্বাঞ্চলৰ ভিতৰত প্ৰথমবাৰৰ বাবে ডিব্ৰুগড়ত অনুষ্ঠিত হৈছে আন্তৰাষ্ট্ৰীয় জলপথ সম্মিলন সোমবাৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত হৈছে এই আন্তৰাষ্ট্ৰীয় জলপথ সম্মিলন 2022 সোমবাৰে সম্মিলনৰ অংশ লৈ কেন্দ্ৰীয় মন্ত্ৰী সৰবৰ কোনোৱালে আজি সম্মিলনৰ অংশ লব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ডিব্ৰুগড়ৰ চকীডিঙি খেলপথাৰত প্ৰায় 5 কোটি টকাৰ বিশাল আয়োজন চলিছে সম্মিলনত নেদারল্যান্ড বাংলাদেশ নেপাল ভূটান আদিৰ পৰা কেইবাজনো ৰাজকীয় বিষয়া সহ অন্যান্য বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকে ভিডিঅ' কনফাৰেন্সিংৰ জৰিয়তে বহিৰাষ্ট্ৰ বাংলাদেশ আদিকে ধৰি কিবা কোনো দেশৰ খেলা বিষয়ে Rating, of course, will make things better because improved rating means better fairways. The Ingrazor Hahon Kalot, E. Brahmaputter, Dibrugar Pray, Potom, Malbahi Jahas, Bongo Pagorle, Calcutta Portole, Niahusil, our Tarpra, Ingrazokole, Bibino. পৃথিৱী বিভিন্ন ঠাইলৈ অসমৰ উৎপাদিত তেল কাঠ কয়ৰ যোগেদি বিশ্ব মানৱ সমাজৰ হৈতে দৃষ্টি ৰাখি ভাৰত চৰকাৰৰ মাননীয় প্ৰধানমন্ত্ৰী প্ৰম সদ্য নৰেন্দ্ৰ মোদী ডাঙৰিয়াৰ সহযোগত তেখেতৰ নিৰ্দেশত তেখেতৰ আশীৰ্বাদত আজি আমাৰ Port shipping, water rest, Montala torpor pra, ek kajjo hoche hatot loa hoche,